নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ঘৰতে বনাব লৈছোঁ পিয়াজৰ পকৰি বলকচোন দেখাইছোঁ কেনেদৰে বনাইছোঁ পিয়াজৰ পকৰি মই লৈছোঁ পিয়াজ 4টা পিয়াজ আছে ভালদৰে ধুই মেলি এতিয়া মই সৰু সৰু পাতলাকৈ কাটি লৈছোঁ এতিয়া মই পিয়াজখিনি হাতেৰে অলপমান মোহাৰি দিছোঁ যাতে লাগি নধৰে ডাঙৰখিনি অলপ কাটি দিছোঁ এতিয়া মই সোৱাদ অনুযায়ী নিমখ অকমান দি লৈছোঁ নিমখখিনি দিয়াৰ পিছত হাতখনেৰে ভালদৰে সানি লৈছোঁ এতিয়া মই এখিনি 5 মিনিটৰ কাৰণে ঢাকি থৈ দিম নিমখখিনি গলি যাবলৈ এতিয়া মই ধনিয়া অকমান কাটি ললোঁ আৰু এফালে কেঁচা জলকীয়া দুটা কাটি লৈছোঁ এই পিয়াজখিনি 10 মিনিটৰ পিছত উলিয়াই অনাৰ পিছত মই এখিনি ইয়াতে মিক্স কৰি লৈছোঁ এতিয়া মই ইয়াত দিম বেসন 3 চামুচ বেসনখিনি দিয়াৰ পিছত মই এতিয়া হাতেৰে এখিনি মঠি লম মই ইয়াত পানী দিয়া নাই নিমখৰ পৰা যোনটো পানী ওলাই সেইখিনি এতিয়া মই মঠি লম ইয়াতে মই হালধি অকমান দিছোঁ হালধিখিনি দিয়াৰ পিছত মই হাতখন দি ভালদৰে মিহলাই লৈছোঁ এতিয়া মই ইয়াত জলকীয়া পাউডাৰ অকমান দিম ইয়াত কিন্তু মই পানী অকমানো ব্যৱহাৰ কৰা নাই নিমখৰ পৰা যোনটো পানী ওলাইছিলে সেইখিনি দিয়ে মই এখিনি মিহলাই লৈছোঁ আৰু এখিনি মিহলাই পিনি হৈ গ'ল এতিয়া মই গেছতে কেৰাহীখন পাতি তেল অকমান দি লৈছোঁ তেল গৰম হতে 2 চামুচ মই এই কাঁহীখনতে দি লৈছোঁ তেলখিনি দিয়াৰ পিছত মই আকৌ এখিনি মিহলাই লম আৰু এয়া মিহলাই পিনি হৈ গ'ল মই এতিয়া সৰুকৈ লাডু বনাই লৈছোঁ এতিয়া মই কেৰাহীখনতে পকৰি কেইটা দি লৈছোঁ পকৰি কেইটা দিওঁতে মই গেছটো একেবাৰে কম কৰি লৈছোঁ নহলে আকৌ বঢ়াই দিলে মানে ওপৰডোখৰ সিজিব মাজৰডোখৰ নিহিজিব এতিয়া মই হাতাখনতে লুটিয়াই লৈছোঁ পকৰি কেইটা পকৰি কেইটা চাওকচোন ইমান ধুনীয়া ৰঙচুৱা হৈ গৈছে এইকেইটা হৈ গ'ল এতিয়া মই প্লেট এখনত উলিয়াই ল'ম আকৌ মই এইখিনি এনেদৰে বনাই লৈছোঁ আপোনালোকেও এনেদৰে পিয়াজৰ পকৰি ঘৰতে ধুনীয়াকৈ বনাই পিনি খাব পাৰে ইয়া চাওকচোন মোৰ পকৰিখিনি হৈ গ'ল ইমান ধুনীয়া লাগিছে খাবলৈও কিন্তু বহুত সোৱাদ আছিল আপোনালোকে এনেদৰে বনাই পিনি খাব ভাল লাগিলে লাইক কমেন্ট শ্বেয়াৰ সাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই